Hello and welcome to Avichiksha. I hope all are doing well. So this is the second part of geography of our competitive crash course. So আমি last class discuss কৰিছিলোঁ মানে আমাৰ part 1 discuss কৰিছিলোঁ about the origin and evolution of earth. I hope আপোনালোকে সেইখিনি বুজি পাইছে. So আজি আমি discuss কৰিবলৈ ওলাইছোঁ about various theories যোনবিলাক আছে আমাৰ কন্টিনেন্টছবোৰ কেনেকৈ ফৰ্ম হৈছে তাৰ ওপৰত যোনবিলাক থিওৰিজ দিছে সেইবিলাকৰ বিষয়ে আমি আজি অলপ ডিসকাস কৰিম তো ফাৰ্ষ্টতে আমি কন্টেন্টছখিনি চাই লওঁ ফাৰ্ষ্টৰ যোনটো টপিক আছে সেইটো হ'ল আমাৰ কণ্টিনেণ্টেল ড্ৰিফ্ট থিওৰি দেন আছে এভিডেন্স অফ কণ্টিনেণ্টেল ড্ৰিফ্ট থিওৰি দেন সি ফ্ল'ৰ স্প্ৰেডিং থিওৰি দেন প্লেট টেকটনিক্স থিওৰি তো যোনটো ফাৰ্ষ্ট থিওৰি আছে সেইটো হ'ল কণ্টিনেণ্টেল ড্ৰিফ্ট থিওৰি বাই আলফ্ৰেড ৱেগনাৰ তো সেইটোৰ বিষয়ে অলপমান জানি লওঁ কণ্টিনেণ্টেল ড্ৰিফ্ট থিওৰি ৱাজ প্ৰপ'জড বাই আলফ্ৰেড ৱেগনাৰ ইন 1912 তো কণ্টিনেণ্টেল থিওৰিটো আলফ্ৰেড ৱেগনাৰে কেতিয়া প্ৰপ'জ কৰিছিলে 1912ত প্ৰপ'জ কৰিছিলে According to the theory, all the continents form a single continental mass, Pangea, and mega ocean Panthalassa surround it. তো এই থিওৰিটোৰ মতে কি হয় আমাৰ যোনবিলাক কণ্টিনেণ্টছ আছে সেইবিলাক কি আছিলে এটা সিঙ্গল কণ্টিনেণ্টেল মাছত আছিলে মানে এনেকৈ এতিয়া যেনেকৈ ছেপাৰেট হৈ আছে বেলেগ বেলেগ জেগাত আছে তেনেকৈ নাছিলে অকল এটা সিঙ্গল ল্যান্ড মাছ টাইপত আছিলে ঠিক আছে এটা সিঙ্গল মেগা মানে কি মেগা কণ্টিনেণ্টেল মাছ এটাত আছিলে যোনটোৰ নাম কি দিছিলে পেনজিয়া বুলি দিছিলে ঠিক আছে আৰু সেই পেনজিয়াক কিহেদি কাভাৰ হৈ আছিলে এখন মেগা অ'চেনে কাভাৰ হৈ আছিলে সেইখনৰ নামটো কি আছিলে পেন্থালাছা ওকে তো সেই যোনটো পেনজিয়া আছিলে সেইটো কি হ'ল দেন এবাউট 200 মিলিয়ন ইয়াৰ্ছ আগো দ্য লেণ্ড বিগেন টু ড্ৰিফ্ট এপাৰ্ট আৰু সেই পেনজিয়াখন 200 ইয়াৰ্ছৰ আগত কি হ'ল ছেপাৰেট হ'ব ধৰিলে ড্ৰিফ্ট এপাৰ্ট হ'ব ধৰিলে মানে ছেপাৰেট হ'ব ধৰিলে আৰু দুটা পাৰ্টত ভাগ হৈ গ'ল তো ফাৰ্ষ্ট পাৰ্টটোৰ নামটো কি দিছিলে গোণ্ডৱানালেণ্ড আৰু ছেকেণ্ডটো কি আছিলে লৰেছিয়া ফৰ্মিং দ্য চাউদাৰ্ণ এণ্ড নৰ্দাৰ্ণ মডুলছ ৰেছপেক্টিভলি সাউথ পাৰ্টত কি আছিলে গোণ্ডৱানালেণ্ড আৰু লৰেছিয়া আছিলে নৰ্থ পাৰ্টত ঠিক আছে সাবসিকুৱেণ্টলি লৰেছিয়া এণ্ড গোণ্ডৱানালেণ্ড কণ্টিনিউ টু ব্ৰেক ইনটু ভেৰিয়াছ স্মলাৰ কণ্টিনেণ্টছ দেট এক্সিষ্ট টুডে চ' সাবসিকুৱেণ্টলি কি হ'ব ধৰিলে গোণ্ডৱানালেণ্ড আৰু লৰেছিয়া কি হ'ব ধৰিলে আকৌ ছেপাৰেট হ'ব ধৰিলে ভাঙি যাবলৈ ধৰিলে ভাঙি পেলাই এতিয়াৰ যোনবিলাক কণ্টিনেণ্টছ আছে আমাৰ সেইবিলাক ফৰ্ম হ'বলৈ ধৰিলে ঠিক আছে তো হেনেকৈ সৰু সৰু কণ্টিনেণ্টছবিলাক সব এতিয়া যোনবিলাক কণ্টিনেণ্টছ আছে সেইবিলাক ফৰ্ম হ'ব ধৰিলে তো এই যোনটো থিওৰি আছে মানে কণ্টিনেণ্টেল ড্ৰিফ্ট থিওৰি আছে সেইটো ছাপোৰ্ট কৰা কিছুমান এভিডেন্স আছে মানে যে এইটো সঁচা হয় এই থিওৰিটো সঁচা হয় সেইটো ছাপোৰ্ট কৰা কিছুমান তেওঁ আলফ্ৰেড ৱেগনাৰে কিছুমান এভিডেন্স দিছিলে সেই এভিডেন্সবিলাকনো কি আছে সেইখিনি আমি চাই লওঁ তো ফাৰ্ষ্টতে কি দিছে দ্য মেচিং অফ কণ্টিনেণ্টছ জিক্স অফ ইট The number 2 rocks of the same ages across the oceans. তো এই এভিডেন্সবিলাক আমি ভালকৈ ডিছকাছ কৰিম বাট আগতে পইণ্টকেইটা চাই লওঁ নাম্বাৰ 3ত কি দিছে টিলাইট এভিডেন্স হ'ল দ্য নাম্বাৰ 4ত আছে প্লেচাৰ ডিপ'জিটছ দেন ডিষ্ট্ৰিবিউশ্যন অফ ফচিলছ অ'কে তো ফাৰ্ষ্ট যোনটো দিছে দ্য মেচিং অফ কণ্টিনেণ্টছ জিক্স অফ ইট তো আপোনালোকে জিক্সটো কেতিয়াবা আগতে সৰুতে খেলিছেই চাগে বা হয়তো ডাঙৰতো খেলিব পাৰে এনেকুৱা কথা নাই সৰু বা ডাঙৰ বুলি বাট সেই জিক্স ফিটৰ নিচিনাকৈ জিক্সবিলাক যেনেকৈ ফিট হৈ থাকে ইটোৰ লগত সিটো তেনেকৈ আমাৰ কণ্টিনেণ্টছবিলাকো ফিট হৈ থকা বুলি কোৱা গৈছে তো আমি যদি সেই কণ্টিনেণ্টছবিলাক এতিয়া যেনেকৈ স্প্ৰেড হৈ আছে সেইবিলাকক যদি লগাই দিওঁ তেতিয়া দেখা পোৱা যায় যে এইবিলাক জিক্সৰ নিচিনাকৈ মেচ হৈ যায় তো ইয়াতে এটা আমি যেনেকৈ পিকচাৰ লৈ আহিছোঁ ছাউথ আমেৰিকা আৰু আফ্ৰিকাৰ দ্য শ্ব'ৰলাইন্স অফ আফ্ৰিকা এণ্ড ছাউথ আমেৰিকা ফেচিং ইচ আদাৰ মেটছ ৰিমাৰ্কেবলি তো এই দুখন কণ্টিনেণ্টছৰ কি আছে যদি আমি লগাই দিওঁ তেতিয়াহ'লে দুইখন ভালকৈ ধুনীয়াকৈ মেচ হোৱাৰ নিচিনা দেখা যায় তো সেইটো এটা এভিডেন্স হয় যে কি আছিলে এই কণ্টিনেণ্টছবিলাক কি হৈ আছিলে এখন লেণ্ড মাছত আছিলে হয়তো এনেকৈ লাগি আছিলে আৰু তাৰপিছত কি হ'ল ছেপাৰেট হৈ গ'ল দেন নাম্বাৰ 2 এভিডেন্সটো কি দিছে ৰক্স অফ দ্য ছেইম এজেছ এক্ৰছ দ্য অ'চেন্স যোনবিলাক ৰক্স পোৱা গৈছে বেলেগ বেলেগ এজেছৰ অ'চেন্সৰ কাষে কাষে সেইবিলাক কি হয় মানে কি হয় একে এজৰ হয়
Here, the radiometric dating methods have helped in correlating the formation of rocks presence in different continents across the oceans. So, যোনবিলাক radiometric methods আছে সেইবিলাক ইউজ কৰি পেলাই কি গম পাইছে যে যোনবিলাক ওশেনছৰ কাষে কাষে যোনবিলাক আছে এতিয়া আপোনালোকে এই ডায়াগ্ৰামটোত দেখিম বা মেপখনত দেখিও আপোনালোকে ক'ব পাৰে যে যোনবিলাক য়েলো কালাৰত দিয়া আছে সেইবিলাক কি দিয়া আছে মেচিং এনশিয়েন্ট ৰক এছেম্বলেজেছ তো সেই য়েলো যোনবিলাক দিয়া আছে তাতে মানে কি सेम टाइपर सेम एज सेम टाइमर कि रक किसान पोৱা গৈছে তো যদি सेम एजर आছিলে মানে কি হয়তো সেই সময়তে একেলগে সেই ৰক্স বিলাক ফৰ্ম হৈছিল মেবি সেই কন্টিনেন্টস বিলাক একেলগে আছিল সেই কাৰণে সেই একে সময়তে সেই ধৰণৰ ৰক্স বিলাক ফৰ্ম হৈছিল তো হেতু হল আমাৰ কি সেকেন্ড এভিডেন্স দেন নাম্বাৰ 3 যোনটো দিছে হেতু হয় কি টিলাইট এভিডেন্স Tillite deposits are sedimentary rocks formed out of deposits of glaciers. So tillite deposits bila ki hoy sedimentary rocks hoy jon bilak korpa form hoy glacier depositor pra form hoy. The Gondwana system of sediments are found in India, Africa, Falkland Island, Madagascar, Antarctica and Australia. আৰু যোনবিলাক গোণ্ডৱানা সিস্টেমৰ সেডিমেন্টস আছিল হেবিলাক কোট কোট পোৱা যায় ইন্ডিয়া আফ্ৰিকা ফকলেণ্ড আইল্যান্ড মাদাগাস্কাৰ এন্টাৰ্কটিকা আৰু অষ্ট্ৰেলিয়াত পোৱা যায় যোনবিলাক কোট আছিল প্ৰিভিয়াসলি গোণ্ডৱানা ল্যান্ডৰে কি আছিল পাৰ্ট আছিল overall resemblance demonstrate that these land masses had remarkably similar histories so hetu par ami ki gom pao he যোনবিলাক similarity আছে হেবিলাকৰ পৰা আমি গম পাও যে হিহঁতৰ similar histories আছে হেতু সো এটা এভিডেন্স হয় সো টিলাইট এভিডেন্সও এটা কন্টিনেন্টাল ড্ৰিফট থিওৰি এটা এভিডেন্স হয় দেন নাম্বাৰ 4 টো দিছিলে প্লেচাৰ ডিপোজিটস তো প্লেচাৰ ডিপোজিটস নো কি হয় The placer deposits of gold in Ghana coast do not have source of rock in the region. So যোনবিলাক Ghana coastত gold deposits পোৱা গৈছে হেবিলাকৰ কোনো মানে source of rock হেতু regionত নাই হেকাৰণে কি বুলি ভাবা যায় যে the gold deposits of Ghana have been derived from Brazil plateau when the two continents lay side by side. So Ghanaৰ যোনবিলাক gold deposits আছে হেবিলাকো কৰ পৰা আহা বুলি জানা যায় ব্ৰাজিল প্লেটৰ পৰা আহা বুলি জানা যায় বিকজ হে দুখন উছৰা সৰিকে আছে সাইড বাই সাইড লগ লগালে হে দুখন মেবি হেকাৰণে তাৰ পৰাই Ghanaৰ যোনবিলাক gold আছে হেবিলাক ব্ৰাজিলৰ পৰা আহা বুলি জানা যায় তো হেতু এটা হল কি হয় এভিডেন্স হয় Then number 5 to this distribution of fossils যোনবিলাক ফসিলস পোৱা গৈছে বেলেগ বেলেগ জায়গা যোনবিলাক ফসিলস পোৱা গৈছে হেবিলাকৰ যেটা সিমিলাৰিটিজ দেখা যায় ঠিক আছে একে সময়ৰ বা একে ধৰণৰ ফসিলস যেটা দেখা পোৱা যায় প্লান্টস হক এনিমেলস হক ৰেপটাইলস হক তো তেতিয়া আমি ক'ব পাৰো যে হয়তো সেই জায়গাবিলাক একেলগে আছিল তো কি দিছে ফাৰ্ষ্টতে আইডেন্টিক্যাল species of plants and animals adapted to living on land or in fresh water are found on either side of the marine barriers. For example, remains of Mesosaurus, a freshwater crocodile-like reptile that lived during the early Permian between 286 and 258 million years ago are found solely in southern Africa and eastern South America. So তলৰ পিনে আপোনালোকে দেখিছে সকে যোনটো fossil remains of the freshwater reptile Mesosaurus তো হেতু কোত পোৱা গৈছে সাউথ আমেৰিকা আৰু আফ্ৰিকাৰ ঠিক আছে সাউথাৰ্ণ আফ্ৰিকাত পোৱা গৈছে তো মেইনলি হেখিনিতে পোৱা গৈছে মানে কি হয়তো হে ৰেপটাইলটো ইটু জায়গাৰ পৰা হিটু জায়গালৈ গৈছিল নহলে একে ধৰণৰ ৰেপটাইলটো দুটা জায়গাত পোৱাটো ইমান পসিবল নহয় যেন লাগে বিকজ হয়তো ইমান দূৰলে এনেকুৱা এটা ৰেপটাইলে ওশেনছ পাৰ হৈ যাব নোৱাৰে তো হেতুৰ পৰা আমি এটা মানে কি আৰু ধাৰণা কৰিব পাৰো যে হয়তো এই ল্যান্ড কিখন একেলগ আছিল সেই কাৰণে হিহঁতে ইটু পাৰৰ পৰা হিটু পাৰলৈ গৈছিল আৰু হিহঁতৰ যোনটো বংশবৃদ্ধি হৈছিল ঠিক আছে তেনেকে বাকিবিলাক যোনবিলাকৰ ফসিল পাইছে বাকিবিলাক ৰেপটাইলছে হওক বা ফাৰ্নছ হওক বা প্লান্টছ হওক হেবিলাকৰ যোনবিলাক ফসিলছ পাইছে হেবিলাক দি পেলাইও আমি এটো মানে কনক্লুড কৰিব পাৰো যে হয়তো এই ল্যান্ড বিলাক কি আছিল একেলগে আছিল এই কন্টিনেন্টস বিলাক একেলগে আছিল তো হেগিটা হল আমাৰ কি কন্টিনেন্টাল ড্ৰিফট থিওৰিৰ এভিডেন্স তো এইটো আমাৰ কন্টিনেন্টাল ড্ৰিফট থিওৰিটো ইমানখিনি আছিল তো এই থিওৰিটো টোৱে বেসিস আছিল যোনবিলাক পিছলৈ গৈ পেলে কন্টিনেন্টৰ ফৰ্মেশন লৈ পেলে যোনবিলাক থিওৰি আছিল এই কন্টিনেন্টাল ড্ৰিফট থিওৰিকে বেসিস কৰি পেলে হে বাকি সাইন্টিস্ট বিলাকে বা জিঅলজিস্ট বিলাকে হক হিহঁতে হে থিওৰিজ বিলাক কি কৰিছিল প্ৰপ'জ কৰিছিল
তো আমি নেক্সট যোনটো থিয়ৰী আছে সেইটো কি আছে নেক্সট থিয়ৰীটো হ'ল আমাৰ চি ফ্ল'ৰ স্প্ৰেডিং থিয়ৰী তো সেইটোৰ বিষয়ে আমি অলপ জানিম The theory of seafloor spreading was put forward by H. Harry Hess in 1960. তো H. Harry Hesse কি কৰিছিলে seafloor spreading দিছিলে কেতিয়া 1960 By the use of sonar, Hess was able to map the ocean floor and discover the mid-Atlantic ridge. Mid-ocean ridge. তো তেওঁ কি কৰিছিলে sonar use কৰি পেলাই হেছে কি কৰিব পাৰিছিলে মেপিং কৰিব পাৰিছিলে ocean floor to আৰু discover কৰিছিলে যোনটো mid-Atlantic ridge আছে বা mid-ocean ridge আছে হেতু বিচাৰি উলিয়াব পাৰিছিলে He also found out that the temperature near to the mid-Atlantic ridge was warmer than the surface away from it. আৰু তেওঁ আৰু এটা বস্তু ডিস্কভাৰ কৰিছিলে যে যোনখিনি মিড এটলান্টিক ৰিজৰ জেগা আছে সেইখিনি বেছি ৱাৰ্ম হয় মানে কম্পেয়াৰ্ড টু যোনবিলাক ছাইডৰ জেগা আছে সাৰফেস যোনখিনি আছে তাতকে মানে মিড এটলান্টিক ৰিজটো কি হয় বেছি গৰম হয় বা ৱাৰ্ম হয় He believed that the high temperature was due to the magma that leaked out from the ridge. তেওঁ বিলিভ কৰিছিলে যে হে হাই টেম্পাৰেচাৰটো কিহৰ কাৰণে হৈছে ডিউ টু যোনবিলাক মেগমা লিক হৈ আছে হে ৰিজৰ পৰা এই মিড ওচেন ৰিজৰ পৰা যোনবিলাক মেগমা লিক হয় হয়তো ভলকেনৰ কাৰণে হে লিক হোৱা মেগমাৰ কাৰণে হে মাজৰ জেগাখিনি মিড ওচেন ৰিজটো কি হয় বেছি গৰম হয় The continental drift theory of Alfred Wegener in 1912 is supported by this theory on the ship position of the earth's surface. So মই কৈছিলো অলৰেডি কন্টিনেন্টাল ড্ৰিফট থিওৰীকে বেসিস কৰি পেলাই বাকি যোনবিলাক পিছৰ থিওৰীজ বিলাক ওলাইছিলে হেবিলাক কি কৰিছিলে প্ৰপাউণ্ড কৰিছিলে বা প্ৰপ'জ কৰিছিলে তো হেতু তেনেকে সি ফ্লোৰ স্প্ৰেডিং থিওৰীটো তেনেকে কন্টিনেন্টাল ড্ৰিফট থিওৰীকে সাপোৰ্ট কৰি পেলাই মানে বেসিস কৰি পেলাই উলিয়াইছিলে Seafloor spreading is a process that occurs at mid-ocean ridges. Seafloor spreading to ক'ত হয় এই processটো mid-ocean ridges ত হয় where new oceanic crust is formed through volcanic activity and then gradually moves away from the ridge. তো আমি অলৰেডি আমি ক্ৰাষ্টৰ বিষয়ে পাইছিলো লাষ্ট ক্লাছত আমি ডিসকাস কৰিছিলো ক্ৰাষ্ট মেন্টেল কোৰ হয়নে ক্ৰাষ্টটো কি আছিল একেবাৰে আপাৰ পাৰ্টটো আছিল হয়নে তো ইয়াতে কি দিছে আমাৰ where new oceanic crust is formed through volcanic activity so new মানে যোনবিলাক oceanic crust আছে হেতু কেনেকৈ ফৰ্ম হয় volcanic activity দি পেলাই ফৰ্ম হয় যেতিয়া মানে ধৰক এই ৰিজেছ বিলাকৰ পৰা যোনবিলাক মল্টেন মেটেৰিয়েল হক ভলকানিক ইৰাপচনৰ হক বা তেনেকে যেতিয়া মেটেৰিয়েলছ বিলাক ওলাই হেবিলাক ওলাই পেলাই গ্ৰেজুৱেলি কি হয় এই ৰিজৰ পৰা ওলাই পেলাই নতুনকে oceanic crust বিলাক ক্ৰিয়েট কৰে According to this idea, the great heat generated by radioactive chemicals in the mantle 100 to 2900 kilometer below the earth's surface. So, এই আইডিয়াটো মতে কি হয় যোনবিলাক হিট জেনাৰেট হয় মেন্টেলত যোনবিলাক হিট জেনাৰেট হয় ডিউ টু হয় তলত যোনবিলাক কেমিক্যাল বা ৰেডিঅ'এক্টিভ কেমিক্যালছ থাকে হেবিলাকৰ কাৰণে seeks a way out and causes convection currents to emerge in the mantle. আৰু হেবিলাকে কি বিচাৰি থাকে এটা জেগা বিচাৰি থাকে যাতে হিয়তে উলাই আহিব পাৰে মেন্টেলৰ পৰা Wherever rising limbs of this currents meet, oceanic ridges are formed on the sea floor and wherever the falling limbs meet, trenches are formed. So, currents meet হয় তাতে কি হয় rising limbs বিলাক ফৰ্ম হয় আৰু oceanic ridges কেতিয়া ফৰ্ম হয় are formed on the sea floor. আৰু wherever the falling limbs meet তাতে কি হয় trenches বিলাক ফৰ্ম হয় adds new material to the ocean floor while pushing older rocks away from the ridge আৰু কি হয় যেতিয়া নতুনকে যেতিয়া ফ্লোৰ টু ক্ৰিয়েট হয় তেতিয়া কি হয় older rocks যোনবিলাক আছে হেবিলাক ৰিজৰ পৰা কি কৰে আতৰাই পঠাই দিয়ে পুশ কৰি পঠাই দিয়ে New ocean floor forms along cracks in the ocean crust as molten material erupts from the mantle, spreading out the pushing older rocks to the side of the crack. The new ocean floor is continually added by the process of sea floor spreading. Our new ocean floor to continually keneke add hoi thake junbilak notunke molten materials bilak ulai thake তলৰ পৰা মেন্টেলৰ পৰা হে মেটেৰিয়েল বিলাকে কি কৈ থাকে নতুনকে সি ফ্লোৰ টু সদায় ক্ৰিয়েট কৰি থাকে হে প্ৰসেছটো দি তো আপোনালোকে যদি পিকচাৰটো চাই ডায়াগ্ৰাম আছে হেতু পা আপোনালোকে গম পাব তলত কি আছে হে মেগমা দিছে কনভেকশন কাৰেন্টৰ কাৰণে কি হয় মেগমা বিলাক উলাই প্লাই নতুনকে এই সি ফ্লোৰ বিলাক ক্ৰিয়েট কৰে আৰু আগৰ যোনবিলাক ওল্ডাৰ ৰক্স আছে হেবিলাক উলিয়াই পঠাই দিয়ে তো হেতু হল আমাৰ সি ফ্লোৰ স্প্ৰেডিং থিওৰি
দেন আমাৰ যোনটো নেক্সট থিয়ৰী আছে সেইটো হ'ল প্লেট টেকটনিক্স থিয়ৰী Plate tectonics is the generally accepted scientific theory that considers the Earth's lithosphere to comprise a number of large tectonic plates which have been slowly moving since about 3.4 billion years ago. So plate tectonics কি হয় এটা generally accepted scientific theory হয় যোনটোৱে কনসিডাৰ কৰে যে আৰ্থৰ যোনটো লিথোস্ফিয়াৰ আছে লিথোস্ফিয়াৰৰ বিষয়ে আমি লাষ্ট ক্লাছত ডিসকাস কৰিছিলোঁ সেই লিথোস্ফিয়াৰখন কি আছে কিছুমান নাম্বাৰ অফ প্লেটছ দি পেলাই কিছুমান প্লেটছ দি পেলাই লাৰ্জ প্লেটছ দি পেলাই টেকটনিক প্লেটছ দি পেলাই ফৰ্ম হৈছে আৰু যোনবিলাক শ্ল'লি মুভ হৈ আছে সিন্স কেতিয়াৰ পৰা 3.4 বিলিয়ন ইয়াৰ্ছৰ আগৰ পৰা আৰু সেই প্লেটছবিলাক যেতিয়া মুভ হয় তেতিয়া কি হয় ইখনে সিখনৰ লগত যদি লাগি যায় তেতিয়া কি হয় ভলকানিক ইৰাপশ্যন হওক বা আৰ্থকুৱেক হওক সেইবিলাক ফৰ্ম হয় বা সেইবিলাক হয় The model builds on the concept of continental drift, an idea developed during the first decade of the 20th century. So, I already কৈছিলোঁ যে continental drift theory ওপৰতে বেছিছ কৰি পেলাই পিছত যোনবিলাক থিয়ৰিজ ওলাইছে সেইবিলাক হৈছিলে সো ইয়াৰ মডেলটো কিহৰ পৰা বিল্ড হৈছিলে যোনটো কণ্টিনেণ্টেল ড্ৰিফ্ট থিয়ৰি আছে সেইটোৰ ওপৰতে বেছিছ কৰি পেলাই যোনটো ফাৰ্ষ্ট ডিকেড অফ 20th centuryত হৈছিলে সেই থিয়ৰিটো সেইটোৰ ওপৰত বেছিছ কৰি এই প্লেট টেকটনিক থিয়ৰিও হৈছিলে আৰু সেই থিয়ৰিটো কোনে সাজেষ্ট কৰিছিলে মেকেনজি এণ্ড পাৰ্কাৰে কেতিয়া কৰিছিলে 1967ত আৰু পিছত গৈ পেলাই মৰ্গানে কি কৰিছিলে আউটলাইন কৰিছিলে 1968ত Plate tectonic is a scientific theory describing the large scale motion of 7 large plates. So plate tectonic কি কয় describe কৰে যোনকিখন সাতখন large plate আছে ঠিক আছে সেই প্লেট কিখনৰ মুভমেন্ট আৰু এন্ড দ্য মুভমেন্ট অফ লাৰ্জ নাম্বাৰ অফ স্মলাৰ প্লেটছ আৰু তাৰ বাহিৰেও সেই সাতখন ডাঙৰ ডাঙৰ প্লেটৰ বাহিৰেও যিবিলাক সৰু সৰু প্লেটছ আছে সেইবিলাকৰ মুভমেন্টটো দেখায় আৰ্থৰ লিথোস্ফিয়াৰ over the last 100 of millions of years. The lithosphere is believed to have been broken into fragments that are floating on a ductile layer called asthenosphere, upper part of the mantle. Asthenosphere কি হয় upper part of the mantle ঠিক আছে এটো কি বিলিভ কৰা যায় যে lithosphere is believed to have been কি হৈছে ভাঙি আছে ঠিক আছে কিছুমান ফ্ৰেগমেন্টত ভাঙি আছে আৰু হে asthenosphere ওপৰত কি হৈ আছে উপঙি আছে ফ্লোট কৰি আছে The lithosphere includes the crust and the top mantle. So lithosphere কি include হৈ থাকে crust আৰু top mantle include হৈ আছে with its thickness range varying between 5 to 100 km in oceanic parts and about 200 km in continental parts. So যোনবিলাক oceanic parts আছে তাতে কম হয় আৰু continental যোনবিলাক part area আছে তাতে বেছি হয় The movement of this crustal plates এই crustal যোনবিলাক plates আছে যেতিয়া movement হয় due to convection current in the mantle causes the formation of various landforms and is the principal cause of all earth movement so jetia a plates bilak movement hoy tetia a junbilak various form of landforms ase hebilak form hoy aru earthor movement bilak ko he kane hoy The margins of these plates are sites of considerable geologic activity such as sea floor spreading a plates bilakor junbilak margins ase ঠিক আছে হে মাৰ্জিন বিলাক কি হয় আমি তাতে বিভিন্ন জিওলজিক এক্টিভিটিজ বিলাক দেখিবলৈ পাওঁ লাইক সি ফ্লোৰ স্প্ৰেডিংৰ কথা আপোনালোকে অলৰেডি বুজি পালেই চাগে তো হেয়া দেখা পাওঁ ভলকানিক ইৰাপশ্যনছ বিলাক হোৱা দেখা পাওঁ ক্ৰাষ্টেল ডিফৰ্মেশ্যন দেখা পোৱা যায় দেন মাউণ্টেইন বিল্ডিঙো দেখা পোৱা যায় এইবিলাকৰ কাৰণে এই প্লেটছ বিলাকৰ মুভমেন্টৰ কাৰণে কি হয় মাউণ্টেইনছো ফৰ্ম হয় এণ্ড কণ্টিনেণ্টেল ড্ৰিফ্টটো আমি দেখিবলৈ পাওঁ A plate is a broad segment of the lithosphere. A plate খন কি হয় এটা broad segment হয় ডাঙৰ বহুত ডাঙৰ এটা এৰিয়া হয় lithosphere that floats on the underlying asthenosphere যোনটোৱে asthenosphere কি হৈ থাকে float কৰি থাকে and moves independently of the other plates আৰু independently কি হয় অন্য যোনবিলাক plates আছে সেইবিলাকৰ ওপৰত float কৰে তো আপোনালোকে নেক্সট ডায়াগ্ৰামটোত চাগে ম্যাপখনত চাগে দেখা পাইছে যোনবিলাক টেকটনিক প্লেটছ আছে হেবিলাক ঠিক আছে তো বিভিন্ন ধৰণৰ টেকটনিক প্লেটছ আছে আমাৰ মেইনলি যোনকিখন মেজৰ টেকটনিক প্লেটছ আছে সেইকিখন কোনে দিছিলে লা পিছন ডিভাইডেড দ্য আৰ্থ ইনটু 7 মেজৰ এণ্ড 9 মাইনৰ প্লেটছ মেজৰ টেকটনিক প্লেটছ কিখন কি আছে ফাৰ্ষ্টতে দিছে এণ্টাৰ্কটিকা এণ্ড দ্য সাৰাউণ্ডিং অ'চেনিক প্লেট আৰু সেইখন কিহেদি আছে সাৰাউণ্ডেড বাই ডিভাৰ্জেণ্ট
divergent boundaries. আৰু তাৰপিছত আছে নৰ্থ আমেৰিকান প্লেট shifting westward velocity 4 to 5 cm per year. It is half oceanic and half continental. আৰু তাৰপিছত আছে সাউথ আমেৰিকান প্লেট shifting westward half continental আৰু half oceanic হয় 3 to 4 cm per year. সিমানখিনি মানে এই যোনকেইটা চেণ্টিমিটাৰ দিয়া আছে সেইখিনি কি হয় সিমানখিনি মুভমেণ্ট হয় পেচিফিক প্লেট ট্ৰুলি অ'চেনিক প্লেট সেইখন কি হয় ট্ৰুলি অ'চেনিক প্লেট হয় আৰু শ্বিফটিং নৰ্থ ৱেষ্ট আৰু 2 to 3 cm per year কি হয় মুভমেণ্ট হয় আৰু এইখন পেচিফিক প্লেটখন কি হয় সবতকৈ লাৰ্জেষ্ট প্লেট হয় এই প্লেটছবিলাকৰ ভিতৰত সবতকৈ লাৰ্জেষ্ট প্লেট কি হয় পেচিফিক প্লেট দেন আহিলে ইণ্ডিয়া অষ্ট্ৰেলিয়া নিউজিলেণ্ড প্লেট then Africa with eastern Atlantic floor plate, then Eurasia and adjacent oceanic plate. হেখন কি হয় মোস্টলি কন্টিনেন্টাল হয় আৰু শিফটিং ইষ্টৱাৰ্ড ভেলচিটি কিমান হয় 2 to 3 cm per year. ঠিক আছে তো সেইকেইখন হ'ল মেজৰ টেক্টনিক প্লেটছ আৰু তাৰ বাহিৰেও আৰু আমাৰ কিছুমান যোনবিলাক মাইনৰ টেক্টনিক প্লেটছ আছে সেইবিলাকো আমি অলপমান জানি লোৱাটো দৰকাৰ তো মাইনৰ যোনবিলাক আছে সেইবিলাক বহুত কিখন আছে কিন্তু আমি জাষ্ট 13খনে আনিছোঁ আপোনালোকে যদি আৰু জানিব মন আছে তেতিয়াহ'লে আমাক জনাব ঠিক আছে তো ফাৰ্ষ্ট কি দিছে আমাৰ কোকোছ প্লেট আছে দেন নাস্কা প্লেট আছে দেন আৰাবিয়ান প্লেটছ আছে আৰু ক'ত আছে সেইখিনিও আমি অলৰেডি দি দিছোঁ দেন ফিলিপাইন প্লেট আছে কেৰলাইন প্লেট ফিজি প্লেট এনাটলিয়ান প্লেট দেন এজিয়ান প্লেট কেৰিবিয়ান প্লেট জুৱান ডি ফুকা প্লেট ইৰানিয়ান প্লেট বিছমাৰ্ক প্লেট চাইনা প্লেট তো তেনেকৈ আমাৰ মাইনৰ প্লেটছবিলাকো বহুতো আছে অ'কে তো ইমানখিনি আমাৰ আছিলে আজিৰ কাৰণে আৰু সেইখিনি আজি আমি কিনো শিকিলোঁ সেইখিনিও আমি অলপমান চাই লওঁ কনক্লুজনটোও চাই লওঁ In this part, we have learned about different theories of continental formation that are continental drift theory, seafloor spreading theory, and plate tectonics theory. তো আজি আমি কি শিকিলোঁ সেই থিয়ৰিকেইটা আমি মেইনলি জানিলোঁ আৰু আমি কণ্টিনেণ্টেল ড্ৰিফ্ট থিয়ৰিত আমি কি জানিবলৈ পালোঁ এই ছিংগল লেণ্ডমাছ যোনটো পেনজিয়া আছিলে সেইটোৰ পৰা কেনেকৈনো আমাৰ কণ্টিনেণ্টছবিলাক ফৰ্ম হৈছে সেই থিয়ৰিটোৱে কেনেকৈ ফৰ্ম হোৱা বুলি কৈছে সেইটো আমি জানিলোঁ আৰু তাৰ যোনবিলাক এভিডেঞ্চেছ আছে কণ্টিনেণ্টেল ড্ৰিফ্ট থিয়ৰি সেইখিনিও আমি জানিবলৈ পালোঁ দেন চি ফ্ল'ৰ স্প্ৰেডিং থিয়ৰিত আমি গম পালোঁ কেনেকৈ চি ফ্ল'ৰ্ছবিলাক ফৰ্ম হয় মিড অ'চেনিক ৰিজেছৰ পৰা যোনবিলাক বস্তু ওলায় মল্টেন মেটেৰিয়েলছ ওলায় সেইবিলাকৰ পৰা কেনেকৈ নতুনকৈ চি ফ্ল'ৰ ক্ৰিয়েট হয় সেয়াও আমি জানিবলৈ পালোঁ আৰু আমি প্লেট টেক্টনিক থিয়ৰিজত কি জানিবলৈ পালোঁ আমি জানিবলৈ পালোঁ এই প্লেটছবিলাক কেনেকৈ মুভমেণ্ট হয় আৰু সেই মুভমেণ্টছৰ কাৰণে কি ফৰ্ম হয় আৰু যোনবিলাক মেজৰ টেক্টনিক প্লেটছ আছে আৰু মাইনৰ টেক্টনিক প্লেটছ আছে সেইবিলাকৰ বিষয়েও আমি অলপ জানিবলৈ পালোঁ আই হোপ আপোনালোকে এইখিনি বুজি পাইছে যদি কিবা ডাউটছ আছে দেন আপোনালোকে আমাক কমেণ্ট কৰিব পাৰে থেংক ইউ ছ' মাছ ফৰ ৱাচিং আই উইল চি ইউ ইন দ্য নেক্সট ক্লাছ বাই